So guys, আগত ভিডিওত মই আপোনালোকৰ বাবে কৈছো যে মানে নো কপিৰাইট মিউজিকটো আপুনি YouTube ফালৰ পৰা কেনে ডাউনলোড কৰিব লাগে ঠিক আছে কিন্তু এটা গুড নিউজ মই আপোনালোকৰ বাবে ক'ব গৈছো যে আপুনি ভিডিওত মানে YouTubeৰ আপুনি মানে নিজৰ YouTubeৰ মানে যেটো চেনেল আছে আপোনাৰ ইটো মানে ডেস্কটপ মোডত আপুনি যেতিয়া ক্ৰোমৰ ওপেন কৰিব তাৰ পিছত আপুনি দেখা পাব বহুত হৰ মানে নো কপিৰাইট মিউজিক এটা আপুনি তাত দেখা পাব ঠিক আছে সো গাইস কপিৰাইটো নাইব তাৰ পিছত আপুনি এবিলা মিউজিকটো আপুনি ডাউনলোড কৰিব পাৰে আৰু বেলেগ বেলেগ টাইপৰ মানে মিউজিক আছে ঠিক আছে সো গাইস আজি ইটো ভিডিও মই আপোনালোকৰ বাবে শিকাম যে মানে আপুনি নো কপিৰাইট মিউজিকটো আপোনাৰ মানে নিজৰ মানে YouTube যেটো ক্ৰোম বজাৰ থাকে তাত পৰাটো আপুনি কেনে ডাউনলোড কৰিব পাৰে ঠিক আছে সো গাইস ভিডিওটো আপোনাক অলপ ইন্টাৰেষ্টিং বা হেল্পফুল হ'ব পাৰে ঠিক আছে সো গাইস মোৰ চেনেলত যদি আপুনি নতুন কে আছে কলে সাবস্ক্ৰাইব কৰি দিব আৰু লাইকও কৰি দিব আৰু কমেন্ট বক্সত জনাব যে আপোনাক কেনেকা টাইপৰ ভিডিও লাগে ঠিক আছে সো গাইস লেটস বিগিন So guys, no copyright music download কৰিবলৈ কাৰণে আপুনি নিজৰ ক্ৰোম বজাৰত নিজৰ YouTube চেনেলটো ওপেন কৰি ল'ব লাগিব ঠিক আছে তাৰ পিছতে আপুনি মানে দেখা পাব যে no copyright music এটা মানে YouTube ফালৰ পৰা যেটো মানে মিউজিক এটা মানে দিছে ইউটিউবাৰ বিলাক কাৰণে এবিলা মিউজিক কোড আছে আৰু আপুনি এটো কেনে ডাউনলোড কৰিব লাগে মই আপোনাক দেখাই আছো ঠিক আছে সো গাইস আপুনি সিম্পলি নিজৰ YouTubeটো ওপেন কৰি ল'ব লাগিব তাৰ পিছত নিজৰ চেনেলটো ওপেন কৰি ল'ব লাগিব তাৰ পিছত আপুনি ডেস্কটপ সাইডত এটো ওপেন কৰি ল'ব লাগিব ঠিক আছে সো গাইস আপুনি যেনেকৈ এটো ওপেন কৰিব তাৰ পিছত এনেকা ধৰণৰ ইন্টাৰফেস আহিব সিম্পলি আপুনি নিজৰ মানে চেনেলৰ লোগো ওপৰত ক্লিক কৰিব তাৰ পিছত আপুনি ইয়াত দেখা পাব ইয়োৰ চেনেল কৈ কিনি ঠিক আছে সিম্পলি এটো ওপৰত আপুনি ক্লিক কৰিব লাগিব তাৰ পিছত আপুনি ইয়াত দেখা পাই আছে বলা কাস্টমাইজ চেনেলৰ অপচন ঠিক আছে সিম্পলি এটো ওপৰত আপুনি ক্লিক কৰিব লাগিব ঠিক আছে তাৰ পিছত আপুনি যেনেকৈ এটো ওপৰত ক্লিক কৰিব তাৰ পিছত এনেকা ধৰণৰ ইন্টাৰফেস আহিব ঠিক আছে তাৰ পিছত অলপ তলত আহিব লাগিব তাৰ পিছত আপুনি ইয়াত দেখা পাব এটা আইকন ঠিক আছে এটো আপুনি চাব পাৰে ইয়াত এটো আইকনত আপুনি ক্লিক কৰিব লাগিব ঠিক আছে মিউজিকৰ আইকনত সিম্পলি আপুনি ইয়াত ক্লিক কৰিব লাগিব তাৰ পিছত আপুনি যেনেকৈ এটো ওপৰত ক্লিক কৰিব গাইস আপুনি ইয়াত চাব পাৰে ইমান হৰ মিউজিক আপুনি দেখা পাব নো কপিৰাইট মিউজিক বিলাক মানে YouTube ফালৰ পৰা দিয়া হৈছে ইউজ কৰিবলৈ ঠিক আছে সো আপুনি ইয়াত বহুত হৰ মানে মিউজিক ডাউনলোড কৰিব পাৰিব মানে ইউজ কৰিব পাৰিব ঠিক আছে নিজৰ YouTube চেনেলত ঠিক আছে সো আপুনি সাউন্ড ইফেক্টত গলে আৰু সাউন্ড ইফেক্ট টাইপৰ মানে ফানি টাইপৰ মানে মিউজিক হৰ বেকগ্ৰাউণ্ডৰ আহি যাব ঠিক আছে সো আপুনি ইয়াত চাব পাৰে বহুত হৰ মিউজিক আছে ঠিক আছে সো গাইস আপুনি যদি এটো মিউজিক শুনিব বিচাৰে সিম্পলি আপুনি ইয়াত অপচন দেখা পাইছে বলে এটো પર আপুনি ক্লিক কৰিব লাগে যদি আপুনি ডাউনলোড কৰিব বিচাৰে সো গাইস মই ফৰ এক্সাম্পল এটা ডাউনলোড কৰি কিনে আপোনাক দেখাই দিম ঠিক আছে সো গাইস ফৰ এক্সাম্পল আপুনি এটো মিউজিক ডাউনলোড কৰিব বিচাৰিছে ঠিক আছে সিম্পলি এটো પર আপুনি ক্লিক কৰিব লাগিব তাৰ পিছত আপুনি ফালে দেখা পাব ৰাইট ফালে ডাউনলোড কৰি কিনে এটা অপচন সিম্পলি এটো પર আপুনি ক্লিক কৰি কিনি মানে মিউজিকটো ডাউনলোড কৰি ল'ব লাগিব ঠিক আছে সো গাইস মই ফৰ এক্সাম্পল ডাউনলোড কৰি দিম আৰু ন ঠিক আছে সো গাইস মই ফৰ এক্সাম্পল ডাউনলোড কৰি দিছো আৰু আপোনাক দেখাই আছো চাব পাৰে আপুনি মোৰ মিউজিকটো ইয়াত ডাউনলোড হৈ আছে আৰু 6.69 MB সো গাইস MB তো অলপ বেছি টাইপৰ আছে ঠিক আছে হলে আপুনি চিন্তা কৰিব নালাগে ঠিক আছে MB বেছি হলে কি হ'ব আপোনাৰ মানে সাউন্ডৰ কোৱালিটিটো বেছি ভাল হ'ব ঠিক আছে সো গাইস আপুনি ইয়াৰ পৰা বহুত হৰ মিউজিক ডাউনলোড কৰিব পাৰে ঠিক আছে সো গাইস আই হোপ যে আপোনালোকৰ বাবে এই ভিডিওটো চাই কিনে অলপ হেল্পফুল হৈছে চাগে সো গাইস ভিডিও যদি ভাল লাগিছে কলে লাইক কৰা আৰু কমেন্ট বক্সত জনাই যে আপোনাৰ ভিডিওটো কেনে লাগিছে ঠিক আছে আৰু এই ভিডিওটো পাৰিলে আপুনি শেয়াৰো কৰি দিব জনে জনে এই ফিউচাৰৰ বিষয়ে নেজানে ঠিক আছে এন্তক আপুনি শেয়াৰ কৰিব পাৰে ঠিক আছে সো গাইস লগ কৰিম নেক্সট ভিডিওত